হে গাইজ নমস্কাৰ, ৱেলকাম টু ৰয় একাডেমী। চ' এতিয়াৰ পৰা আপোনালোকৰ আৰু টেনশ্যন কৰিবলগীয়া একো নাই। মই ধৰক বস্তুখিনি ছেট আপ কৰি আছোঁ আৰু লাহে লাহে আপোনালোকৰ বহুতে মোক কমেণ্ট কৰিছে যে ছাৰ পেইড কোৰ্ছত যেতিয়াৰ পৰা পঢ়াই আছে ইউটিউবত ভিডিঅ' দিয়া নাই। ইউটিউবতো পঢ়াম, এনেকুৱা নহয় যে ইউটিউবত নপঢ়াওক, আপোনালোকৰ কাৰণে ফ্ৰী কণ্টেণ্ট সদায় থাকিব আৰু ইউটিউবত ইমান ফ্ৰী কণ্টেণ্ট আছে যে কোৰ্ছ লোৱাৰ কোনো দৰকাৰেই নাই, চিধা কথা যিটো। অ'কে, চ' আজি আমি কনচেপ্ট এটা শিকোঁ উইদাউট এনি ডিলে। এইকেইদিনটো অকল ফেবুৰে দি আছিলোঁ কেনেকৈ পঢ়িব লাগে, কি কথা, কি কোৱালিফাই কৰিলোঁ, অলপ পঢ়ি লওঁ, ঠিক আছে। বহুতে কৈ আছিলে ছাৰ ক্লাছ দিব, ক্লাছবোৰ কেনেকুৱা। চ' কনচেপ্ট এটা শিকোঁ আমি। ধৰক আপোনাক কৈছে যে কোনো এটা বস্তু 20% বাঢ়ি গ'ল, দাম বাঢ়ি গ'ল। ধৰক এটা সংখ্যা আছিলে 100, ঠিক আছে। এই সংখ্যাটো 20% বাঢ়িলে, বা বৃদ্ধি কৰি দিয়া হ'ল, ঠিক আছে। চ' 20% বাঢ়িলে। তাৰপিছত কৈছে যে এই সংখ্যাটো 20% বঢ়াৰ পাছত যদি সংখ্যাটো আকৌ আগৰ সমান কৰিব লাগে, আকৌ যদি 100 বনাব লাগে, তেতিয়া কিমান কমাব লাগিব? 20 কমাব লাগিব। 100ৰ পৰা 20% বাঢ়িলে মানে 120 হ'ল, 120 হ'ল। এতিয়া 120ৰ পৰা আকৌ বস্তুটো 100 কৰিব লাগে, আকৌ 100 হ'ব লাগে, 100 হ'ব লাগে, তেতিয়া কিমান পাৰ্চেণ্ট কমাব লাগিব? প্ৰশ্নটো বুজি পাইছে? 100ৰ পৰা 20% বাঢ়িলে 120 হ'ল। এতিয়া ইয়াত কিমান পাৰ্চেণ্ট কমাব লাগিব যে আকৌ 120টো 100 হৈ যাব? বহুতৰ আপোনালোকে ভাবিছে চাগে যে 20 বাঢ়িলে 20 কমাই দিব লাগিব। ইয়েছ, 20 কমাব লাগিব, কিন্তু আমাক খুজিছে পাৰ্চেণ্টত। কি কণ্ডিশ্যনটো কি হৈছে চাওক, 20 যেতিয়া কমাই দিয়া হৈছে, কিমানৰ পৰা কমোৱা হৈছে? 120ৰ পৰা কমোৱা হৈছে, ঠিক আছে। 20 আউট অফ কিমান? 120ৰ পৰা কমোৱা হৈছে। বেছ যিটো আছে, এই যে বেছ, এই বেছটো চেঞ্জ হৈ গ'ল, 100 নহয় এবাৰ, বেছ হৈ গ'ল আমাৰ 120। চ' 120ৰ পৰা 20 যেতিয়া কমালোঁ, এইটো আমি পাৰ্চেণ্টেজত নিলে কেনেকৈ নিম? পাৰ্চেণ্টেজত আপোনালোকে জানে 100 এটা পূৰণ কৰি দিব লাগে, তেতিয়া পাৰ্চেণ্টেজত গুচি যায়। তেতিয়া 0 কাটিলোঁ, গ'ল। তাৰপিছত আমাৰ থাকিলে কিমান হ'ব? 2 কাটিলোঁ, ইয়াত হ'ল 10, 2 কাটিলোঁ, ইয়াত হ'ল 6, হয়নে? 2 কাটিলোঁ, ইয়াত হ'ল 3, 2 কাটিলোঁ, ইয়াত হ'ল 5। তো আমাৰ কিমান হৈ গ'ল? 50/3, ডান, 50/3। এতিয়া এই 50/3টো কেনেকৈ লিখে? যেতিয়া 50ক আমি 3 ডিভাইড দিম, তেতিয়া 16/2/3 হৈ যাব। ইমান পাৰ্চেণ্ট আমি কমাব লাগিব, 16/2/3% কমালেহে সেই 100টো আহিব। খুব মন কৰিব, ইণ্টাৰেষ্টিং কথা, এইটো গৈ ইমান ধুনীয়া হৈ যাব ন, আপোনালোকে ভাল পাব। এটা কুৱেশ্যন আপোনাৰ পৰীক্ষাত কোনো দিন ভুল নহয়, মোৰ গেৰেণ্টি দিছোঁ, এইটো কোনো দিন ভুল নহয়, ঠিক আছে। একেলগে কৰিলোঁ, বস্তুটো দীঘল হ'ল, অলপ সৰু কৰোঁ, দীঘল হৈছে, মই আপোনালোকক বুজাবৰ কাৰণে এইটো কৰিছিলোঁ একচুৱেলি। এতিয়া আমি লাহে লাহে সোমাই যাম, ঠিক আছে। এতিয়া ভালকৈ মন কৰিব, 120ৰ পৰা কিমান কমালোঁ? 20, এই 20টোৰ ওপৰত 20টো আমি কমাব লাগে, কিমান বেছ, কিমান? 120ৰ 20 কমাব লাগে। এইটো যদি আপোনালোকে কটাকটি কৰে, এইটো 1/6 হয়নে, 1/6 হয়নে? আৰু মই আপোনালোকক অলৰেডি পঢ়াইছোঁ যে 1 মানে 100%, পঢ়াইছোঁনে? 1/2 মানে 50%, পঢ়াইছোঁনে? 1/3 মানে 33:1/3%, পঢ়াইছোঁনে? তাৰপিছত 1/4 মানে 25%, অ'কে? 1/5 মানে 20%, ডান। আৰু 1/6 মানে 16:2/3%, এইটো হয়। ভালকৈ মন কৰিব কি হৈ আছে। চ' যেতিয়া আমি ইয়াত 1/6 পালোঁ, আমি চিধা লিখিব পাৰোঁনে 16:2/3% কমাব লাগে? যেতিয়াই 1/6 পালোঁ, চিধা কৰি দিব পাৰিলোঁ নে? কোনো অংক কৰাৰ দৰকাৰ নাই, কনচেপ্টটো শিকি ল'ব, কুৱেশ্যন কৰিম, কুৱেশ্যন মই এইটো কেনেকুৱা কুৱেশ্যন আহে, আপোনালোকে ডেফিনেটলি তেনেকুৱা কুৱেশ্যন কৰিছে, ঠিক আছে। জাষ্ট মন দি চাই যাব কি হৈছে, 1/6 মানে 16:2/3%, অ'কে, ঠিক আছে। আমি কুৱেশ্যনত আহোঁ,
A number is increased by 25%. How much should it be decreased to get the original number? সংখ্যা এটা 25% বৃদ্ধি করা হল, কিমান শতাংশ কমালে আগৰ সেই সংখ্যাটোৱে পোৱা যাব? ঠিক আছে, সো ধৰি লৈছো সংখ্যাটো আছিলে 100, কিমান পাৰ্চেণ্ট বহুৱা হল? 25%. ইট ইজ, এইটো দেখাত বহুত ইজি লাগিছে, বহুত ইজিয়েই, বাট সামটাইম ইট ক্ৰিয়েট কনফিউজন, বাট টুডে উইল সল্ভ অল দিস, রাইট? সো কতনা বার গিয়া? 100 থা, 100 মে সে 25% বাড়া, ঠিক আছে? তো ইয়ে হো গিয়া হামারা 125%, সরি ইয়ে পার্সেন্ট কা জরুরত নেই হ্যায়, মে ইয়ে 125 হো গিয়া, মতলব 100 কা 25% বাড়া হ্যায় তো 125 হুয়া। তো বোলা কি কতনা ঘটানা চাইয়ে, কিমান কমাবো লাগিব যে এটু পুনর 100 হয়ে যাব? সি কতনা ঘটানা চাইয়ে, 25 ঘটানা চাইয়ে, 25 ঘটানা চাইয়ে তবে 100 হোগা না, তেতিয়া 100 হবো। তো 25 যে আমি কমাম, কিমানৰ পৰা কমাই আছো? 125ৰ পৰা কমাই আছো। এতিয়ালৈকে মই ট্ৰিক কোৱাই নাই, লাষ্টত ট্ৰিক কম। সো 25 আউট অফ 125, ওকে ওকে, এতিয়া আমি এইটো 100 পূৰণ কৰি কৰিব পাৰোঁ, কিন্তু আমি শৰ্টত কৰিম। 25ৰে 125ক কাটিলে ওপৰত 1, তলত 5, ইট ইজ 1/5। জাষ্ট আভি আভি বোলা থা মেনে 1/5 কিতনা পাৰ্চেণ্ট? 20% হে, 1/5 কিমান? 20%। তো আপোনালোকে চাওক, এতিয়া 1/5 ওলাইছে, বেলেগ কিবা কৰাৰ দৰকাৰ আছে নাই? জাষ্ট সে ইট ইজ 20%। এক চিজ আপুনি নটিছ কিয়া, চলি দুসৰা এক অৰ আৰু এটা কৰি লওঁ, আৰু এটা কৰি লওঁ, কি হৈছে যে এ নাম্বাৰ ইজ ইনক্ৰিজ বাই 16 এণ্ড 2/3%। কই নাম্বাৰ হে? আমি দেখো দেখো ধ্যান সে দেখো, এ নাম্বাৰ ইজ লে লিয়া 100 থা, কিমান বাঢ়িছে? 16 2/3%। তো এ কিতনা মান যায়গা? 116 2/3%, রাইট? আমি কিতনা ঘটানা কি ইয়ে 100 বান যায়, কিমান কমাব লাগিব যে 100 হয়ে যাব? তো ইয়াত আমি কিমান কমাব লাগিব? 16 2/3% কমাব লাগিব। আমি লাগরা না কনফিউজন, এটা টাফ লাগিছে, এটা টাইপ লাগিছে বেসিকত। এতিয়া আমি কি করিম, যদি রেশিও জনা থাকে, রেশিও যদি জনা থাকে, 16 2/3 এটু কি বলি কোয়া হয়? 1/6। তো আমি এবার 100 অর জগাত, এই যে 100 আসিলে, 100 নলো এতিয়া বেস, যদি ফ্র্যাকশন জানা থাকে, আমি কি করিম? 6 লম, 6 অর 16 2/3, মানে 6 অর 16 এণ্ড 2/3%, 1/6 হয়, ইয়ে 1/6 হে, মতলব ছয়ৰ লগত এক এটা বাঢ়ি গ'ল, ছয় আছিলে সেইটো 7 হৈ যাব, যদি 16 2/3% ইনক্ৰিজ কৰি দিওঁ, তেতিয়া কিমান হৈ যাব? এইটো যদি বহাই দিওঁ, ছয়ৰ পৰা 7 হৈ যাব, 1/6 হয়। গোটেইখিনি আমি ডিছকাছ কৰিছোঁ অলৰেডি। এতিয়া 7ৰ পৰা কিমান কমাব লাগিব যে এইটো আকৌ 6 হৈ যাব? 1 কমাব লাগিব, 1 কমাব লাগিব, আগতে 1 বহাইছিলোঁ, কাৰণ 16 2/3 ছয়ৰ ভিতৰ পৰা এক, ছয় মে চে এক হে, 16 2/3 1/6। তো ইয়াতে এক বাঢ়া থা, ছয়ৰ পৰা 7 হৈছিলে, এতিয়া 7ৰ পৰা এক এটা কমিব, ঠিক আছে, মানে 1/7, 1/7 হ'ব, ঠিক আছে, 1/7 হৈ যায়গা, নয়া পাৰ্চেণ্টেজ। কিয় 1/7 কো কৰণে কা কোই জৰুৰত হে, কৰা দৰকাৰ আছে? 1/6, 16 2/3, 1/7 কিমান হয়? 14 is to 2/7, 14 and 2/7, সিধা সিধা আমি এনসার করিব পারু পরীক্ষাত, সিধা আমি 1/7, 14 2/7 করিব পারু এনসার, এটু হয়ে যাব আপনাদের এনসার, এই এনসার হয়ে যায়গা সিধা, ঠিক আছে, সিধা এটু হয়ে যাব। এক বাত আপনাদের দেখো, আভি আয়েগা না মজা, এক বাত দেখো, জব 25% বাড়ায়া থা, কিতনা ঘটা থা? 20% ঘটা থা, ঠিক হ্যাঁ, যেতিয়া 16 2/3 বহাইছু, কিমান কমিছে? 14 2/7 ঘট রায়, ক্রোনোলজি সমঝো,
समझो सिचुएशन को, मतलब अभी ये देखो 25% मतलब 1/4 जितिया बाही से 1/5 कमी से 1/4 बाही से 1/5 कमी से कंजुगेटिव है ना 4 5 कंजुगेटिव नंबर याद की होइसे सॉक 1/6 बाही से 1/7 कमी से ठीक 1/6 बाही से 1/7 कमी से अभी आते हैं जो दी 20% बाहे 20% माने 1/5 ये तो जो दी बाहे तो ते किमान कमी वो 1/5 बाही से 1/6 बाहिले 1/7 कमी 1/5 बाही से तो 1/6 कमी वो ना पूजी पैसे रिपीट करिबो क्वेश्चन तो तीन बार ये वीडियो तो तीन बार सब एजोने अपना एटा क्वेश्चन फिक्स आजिर पड़ा एकदम क्लियर प्रश्न जाओ मैं प्रश्न की कोई से প্রশ্নত কইছে যে এ নাম্বার ইজ ইনক্রিজ বাই 25% হাউ মাচ শুড ইট বি ডিক্রিজ টু গেট দ্য অরিজিনাল নাম্বার কুছ করনা হি নেই হে 25 মতলব 1/4 ইতনা বড়া হে তো ঘটেগা কিতনা 1/5 তো সিধা কর দো 1/5 মানে 20% অ্যানসার হই যাবো খতম ইতনে মেই খতম ঠিক হে মে থোড়া সা পোছা সা পুরা কা পুরা চলা গয়া সময় লাগিব মু হোয়াইট বোর্ডত মানে স্মার্ট বোর্ডত কাম করি বলে ওকে সো 25% বাহিলে 20% কমি যাব ঠিক এতিয়া যদি এ 20 কে জায়গা আগার বলতা কি 33 এন 1/3% বড়া হে তেতিয়া কিমান কমিলে হেতেন তেতিয়া এটু 1/3 যেতিয়া বাহিছে তে কিমান কমিবো 1/4 কমিবো 1/4 মতলব 25% जीटो मैं फ्रैक्शन दिसू ना फ्रैक्शन जो मैंने दिया है ठीक है यू शुड रिमेम्बर इट मुखस्त मारी लोबो एकदम रट्टा मारी लोबो 1 = 100 1/2 50% 1/3 33 1/3 1/4 25 1/5 20 1/6 16 2/3 1/7 14 2/7 1/8 12.5 1/9 11:1/11 and 1/9 10% 1/10 এইখিনি তো আপোনালোকৰ লাগিবই কেছা লাগা আপোনালোকে কমেন্ট বক্সত জনাব সো আপোনালোকৰ কোর্স চলি আছে কালিৰ পৰা আৰম্ভ হৈছে আজি লাইভ ক্লাছ আছে কমসে কম 30-40টা কোয়েশ্চন আমি আজি লাইভ ক্লাছত কৰিম চেষ্টা কৰিম যদি স্লো হয় মই স্লো কৰাম লাইভ ক্লাছত আমাৰ স্লো হ'ব আৰু এতিয়া বেচ 2 নহয় অলপ লেট হ'ব বেচ 2 আহোতে বা নহ'বও পাৰে সো এতিয়ালৈকে কোর্স খোলা আছে যিসকলে জইন কৰিব যদি বিচাৰে মই নাভাবোঁ যে দরকার আছে বলে ঠিক আছে কিন্তু যদি বিচারে তেতিয়াহলে মানে তাত কি আছে আপোনালোকৰ একচুয়ালি ইংলিশও ইংলিশ পুরা কভার করা হয়েছে একদম ইংলিশের বহুত বঢ়িয়া টিচার আছে মানে ঠিক আছে আপোনালোকে পহিলে গম পাব দেবো ভিডিও ডেফিনেটলি দি আছো তারপর ইংলিশ হয়ে যাব জিএস হয়ে যাব ঠিক আছে জিএস মোৰ যিখিনি পিএসসি এক্সপিৰিয়েন্স আছে সিজিএল এক্সপিৰিয়েন্স আছে সেইখিনিৰ পৰা জিএস কৰাম ক্রিস্পস যিখিনি কাৰণ জিএসটো সাগৰ ওকে জিএস সাগৰ সাগৰৰ মাজত আমি অলপ অলপ হাতুরি মারো অলপ অলপ সাম ঠিক আছে সো জিএস করাম রিজনিং করাম ঠিক আছে রিজনিংত যিমান পাৰো চেষ্টা কৰিম রিজনিং কোনখিনি আহিব মই মানে যিমান পাৰো ওকে যিমান পাৰো মই মোৰ বেচ দি আছো আৰু মোৰ প্ৰথম বেচ হয় ওকে আৰু মোৰ ধান্দা আপোনালোকৰ চাকৰিটো কেনেকে ল'ব পাৰি তো যিসকলে জইন কৰা নাই আজি জইন কৰিব পাৰে সোনকালে সো যদি মোৰ কোর্সটো এক্সেস কৰিব বিচাৰে তেতিয়া ৰয় একাডেমি এপ্লিকেশ্যন আপোনালোকে ডাউনলোড কৰিব প্লে ষ্টোৰৰ পৰা আৰু এই ডিসক্রিপশন বক্সতে লিংক দিয়া আছে আৰু তাৰ তলত হোৱাটছএপ চেনেলৰ লিংকটো দিয়া আছে সেইটো জইন কৰি ল'ব আৰু এণ্ড্ৰইড এপ্লিকেশ্যনটো যেতিয়া ডাউনলোড কৰিব 34 MB এণ্ড্ৰইড এপ্লিকেশ্যন হয় কাৰণ ৰয় একাডেমি দুটা আছে চাই ল'ব আপোনালোকে ঠিক আছে যিটো 34 MB সেইটো ডাউনলোড কৰিব আৰু প্ৰথমতে আহিব ব্লেক কালাৰৰ আইকন হয় মই দি আছোঁ এইটো আইকনটো ঠিক আছে চ' আপোনালোকে সেইটো ডাউনলোড কৰি ল'ব তাত গৈ বাই দিছ কোৰ্চ মাৰিব এতিয়া ডিস্কাউণ্ট চলি আছে ৱেলকাম 100ৰ আপোনালোকে অট'মেটিকেলি বাই ডিফল্ট 100 rupees এটা ডিস্কাউণ্ট পাই যাব কোর্সৰ দাম 399 কিন্তু এতিয়া 299 চলি আছে সো আপোনালোকে যদি বিচাৰে তেতিয়া বাই কৰিব পাৰে অ'কে সো বাই বাই থেংক ইউ জয় হিন্দ